আজি চৰলা বিলত চৰাই চাই চাই থাকোঁতে 5 হাজাৰ টকা ডিপেণ্ড ল'লি, আমি একেলগে চৰাই চালোঁ। তই কেনেকুৱা লাগিছে কোৱা? মজা মজা লাগিলে, হাঁহ অলপমান চালোঁ, হাঁহ চাই থাকোঁতে ইয়াক লগ পালোঁ। নমস্কাৰ বন্ধুসকল, আজি পুৱাতেই চৰলা বিললৈ বুলি ওলাই আহিছিলোঁ চৰাই চাবৰ কাৰণে। দেওবাৰ পুৱাটো এনেই ঘৰ থকাতকৈ বোলো ওলাই যাওঁ। অৱশ্যে দেওবাৰবিলাকত প্ৰায় অহা হয় চৰাই চাবৰ কাৰণে। আজি আহিয়ে দেখিলোঁ আপোনাৰ এই কুকু চৰাই বুলি এটা চৰাইটো, ইয়াত স্থানীয় পক্ষী দেখা পোৱা যায়, ইয়াত থাকে আৰু সৰু চৰাই এটা। তাৰপৰা মাইগ্ৰেটৰী বাৰ্ড, বাৰ্ডৰ ভিতৰত গ্ৰে'লেগ গোচ, বাৰ্ডহেডেড গোচ, তাৰপাছতে পেলিকান দেখা পালোঁ, আৰু কিছুমান খৰালি হাঁহো ইয়াত থাকে, সেইটো আছে। এটা যথেষ্ট এটা শান্ত পৰিৱেশ, ধুনীয়া পৰিৱেশ। মই এটা যি জেগাত বহি আছোঁ আপোনালোকে দেখাম, মই নাও এখনত বহি আছোঁ, অৱশ্যে পৰিৱেশটো দেখাই দিছোঁ বাৰু। যথেষ্ট শান্ত পৰিৱেশ, ভাল লাগে এনেকুৱা পৰিৱেশবোৰ। কমপ্লিট মানে কোনো চহৰীয়া যিটো হাই ৰুমি এইটো নাই, ইয়াত এটা সাম্য শান্ত পৰিৱেশ। এনেকুৱা পৰিৱেশবোৰ সকলোৰে কাম্য। অৱশ্যে চাই থাকিব ভিডিঅ'টো। Thank you.